সুপ্রভাত জানালো সকলকে আর আপনার জানাও আজি যে আমি থানলৈ বুলি ওলাইছো। যার যার মঠ মন্দির বহুত বেশি প্রিয়, ভগবানক যিসকলে বিশ্বাস করে আজি আমার সঙ্গে আপনার যাব পাৰিব। আহক তেনেহলে যাও। আমার শদিয়াতে আছে বৈরাগী থান, আর এতিয়ার নহয়, বহু পুরনা এখন থান, আর একবারে মনের আশাবুর বহুত বেশি পূরণ হয় সেই থানলে যদি শরাই এখন আগবা হয়। আর আমার বাইক লোৱাৰ আমি থানলৈ বুলি যোৱা নাই। যোৱা বছৰ বেটাৰ বার্থডে দিনাখনে শরাই এখন আগবাইছিল, হয়তো আপনাদের ভিডিও পাইছিলে, তারপরপরা যোৱা নাই, আজি যাবলৈ ওলাইছো। আর এয়া চাওক, লৈছো কল আর মাটি, গোটেখিনি বস্তু ঘরের আনিছো, মাত্র চাকি আর কল লোৱা নাই। কল আৰু আমি আহি পালোহি এইফালে চাওক, সেইখিনি বৈৰাগী বাবা থান, আৰু আমাৰ সদিয়া সাতমাইলত আছে এই থানখন, তেনেহ'লে আহোঁ সোমাই যাওঁ। আৰু এয়াই হৈছে চাৰিওফালৰ চৌপাশ, চাওক বহুত পুৰণা এখন থান। আৰু এই থানলৈ আহিলে, বৈরাগী বাবা মঠলে আহিলে আসলে মনটো বহুত বেশি ভাল লাগি যায়, তো সেইকাৰণে আজি পুৱাই পুৱাই আহিছো। আৰু ইয়াত বহুত বেশি পাৰ আছে বৈরাগী মঠত, সেইকাৰণে পাৰৰ কাৰণে লৈ আহিছিলোঁ চাউল, আৰু এতিয়া ছটিয়াই দিম চাউল। দাদা, আমার নতুন বাইক এখন শৰাধাত আগবঢ়াই হ'ল আৰু, তাৰপিছত এতিয়া আমি ইয়াতে আৰু আজি যিহেতু এবছৰৰ পাছতে দিয়ক, এবছৰ হ'বলৈ দুটামান দিন আছে, তাৰপাছত আজি বৈৰাগী মঠলৈ, মানে পদূলিৰ পৰা যেতিয়া সোমাই আহোঁ বৈৰাগী বাবাৰ মঠলৈ, তেতিয়া মানে একদম মন প্ৰাণ একদম শান্তি আৰু পবিত্ৰ হৈ যায়।
আৰু যিহেতু মন্দিৰলৈ আহিলে ইমানেই মনটো অপবিত্ৰ নহয়, কিয় মনটো এনেই পবিত্ৰ পবিত্ৰ লাগে। আৰু এই মঠখনত বহুত বেছি কেতিয়াবা যদি কাৰো অসুখ হয়, যদি এই মঠলৈ চৰাই এভাগ আগবঢ়াওঁ, তেতিয়াও আমাৰ বেমাৰ আজাৰবোৰ দূৰ হয়। ইয়াত দলং যেতিয়া পাৰ হ'ব তেতিয়াই বৈৰাগীখন আপোনালোকে পাব। যদি কেতিয়াবা শদিয়ালৈ আহে তেতিয়া আহিবচোন বৈৰাগী মঠলৈ। আপোনালোকৰ দূৰৰ পৰা মনটো সকলোতকৈ বেছি ভাল লাগিব। আৰু আমি এতিয়া যাবলৈ ওলালোঁ। মানুহে সঁচাই মঠ মন্দিৰলৈ আহি থাকিব লাগে। আৰু মঠ মন্দিৰলৈ আহিলে সঁচাই মনটো বহুত পবিত্ৰ লাগে। আৰু পুৱা মানে কালিৰ পৰা আমাৰ বহুত বেছি হেঁপাহ হৈ আছিলে আৰু বহুত বেছি ভাল লাগি আছিলে বৈৰাগী মঠলৈ আহিম বুলি। আৰু এতিয়া আহি সকলোখিনি হৃদয়ৰ সকলো কথা ভগৱানক ক'লোঁ আৰু কৈ মেলি এতিয়া যাবলৈ ওলাইছোঁ। এয়া চাওক, বৈৰাগী মঠৰ পৰা ওলাইছোঁ আৰু এইখনেই হৈছেগৈ। এইফালৰ পৰা যাম, এই যদি এইফালে যদি যাওঁ শদিয়া দলং পাম, আৰু এইফালে যদি যাওঁ আমাৰ গাঁৱলৈ যোৱা ৰাস্তা পাম।